নমস্কার মহিয়খীৰ মজিয়ালৈ মই কাশ্মীৰীয়া সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। সৌন্দৰ্য হ'ল প্ৰতিগৰাকী নাৰীৰ এক এৰাব নোৱাৰা সত্তা। নিজকে সজাই পৰাই প্ৰতিগৰাকী মহিলাই ভাল পায়। বৰ্তমান সময়ত সৌন্দৰ্য চৰ্চাত এগৰাকী মেকআপ আৰ্টিষ্টৰ ভূমিকা অতুলনীয়। আজিৰ সময়ত মেকআপৰ জৰিয়তেও এগৰাকী নাৰী স্বাৱলম্বী হ'ব পাৰে। আজি যিগৰাকী মহিলা মহিয়খীৰ অতিথি হৈছে তেখেত বেংকৰ চাকৰি এৰি মেকআপক স্বাৱলম্বিতাৰ পথ হিচাপে বাছি লৈছে। মেকআপৰ ক্ষেত্ৰখনত কেইবাটাও পুৰস্কাৰ পাবলৈ সক্ষম হৈছে এইগৰাকী মহিলা। ইতিমধ্যে যোৰহাটত জনপ্ৰিয় হৈ পৰিছে গুৱাহাটীৰ জীয়াৰী আফৰিণ জামিৰ। নমস্কাৰ, মোৰ নাম আফৰিণ জামিৰ। মই এজন প্ৰফেচনেল মেকআপ আৰ্টিষ্ট হয়। তো ইয়াত যোৰহাট তৰাজানত মই থাকো। চ' বাই প্ৰফেচন মই এজন মেকআপ আৰ্টিষ্ট হয়। ঘৰ মোৰ এনেই অৰিজিনেলি মই গুৱাহাটীৰ হয়। বিয়া হৈছো শিৱসাগৰলৈ, কিন্তু এতিয়া মই ফেমিলি লৈ মোৰ হাজবেণ্ড, মোৰ দুবছৰীয়া ছোৱালী এজনী আছে, আমি যোৰহাটৰ আজানত থাকো। এতিয়া যোৰহাটৰ বাসিন্দা? যোৰহাটৰ বাসিন্দা হয়। বাকী আফৰিণে মেকআপৰ জগতখনলৈ কেনেকৈ আহিল? আমি জানিব পাৰিছো আফৰিণ আচলতে প্ৰথম অৱস্থাত এগৰাকী মেকআপ আৰ্টিষ্ট নাছিলে, তেখেত এগৰাকী বেংকত কৰ্মৰত আছিলে, নহয় জানো? গতিকে বেংকৰ আপোনাৰ সেই দিনবোৰৰ বিষয়ে জানিম। প্ৰথমে আমি জানিম আপুনি মেকআপ জগতখনলৈ কিয় আহিলে, বেংকৰ চাকৰি কিয় এৰিলে আপুনি? একচুৱেলি মেকআপ বুলি ক'লে চব ছোৱালীয়ে জানো বহুত ভাল পায়। হয় হয়। তো সেনেকে চখ এটা মোৰো আছিলে, সৰু সুৰা চখ আছিলে। তো সেইটো কেতিয়াও ভবা নাছিলো যে মই প্ৰফেচন মোৰ হৈ যাব। মোৰ হবি আছিলে, মোৰ পেচন আছিলে মেকআপটো। চ' সেইটো এটা ছাডেন ক্লিক হ'ল যে কি, আৰু মই আগৰ পৰাই সৰু পৰাই ক্ৰিয়েটিভ কাম কৰি ভাল পাওঁ। ত' এটা লাইফত ইউ টাৰ্ণ আহে, পইণ্ট এটা আহে। ত' ছাডেনলি মোৰ এক্স কালিগ তেওঁ ফোন কৰিলে যে আফৰিণ বা মোৰ জাষ্ট মোৰ বিয়াখন ঠিক হৈছে। এনেই জাষ্ট কেজুৱেল কল আছিলে, খবৰ ল'বলৈ ফোন কৰিছিলে বা বুলি ভাবিছিলে তেওঁ মোক। তো তেতিয়া ছাডেনলি মানে সেইটো টাইমত এনেই মোৰ মাইণ্ডত আছিলে যে ময়ো মেকআপ এনেকে ষ্টাৰ্ট কৰোঁ নেকি, কেনেকুৱা হ'ব। তো এনেকে কওঁতে পুতুককে মোৰ মুখৰ পৰা ওলাই গ'ল যে ময়ো এনেকে ষ্টাৰ্ট কৰিছো, শিকিব পাৰি নেকি? নহয়, মই তোমাৰ বিয়াৰ মেকআপটো ময়ে কৰি দিম। নিজে ময়ে ক'লো যে তেওঁ মোক জাষ্ট জনাইছিলে যে মোৰ বিয়া ঠিক হ'ল। তো ময়ো সেনেকে পুতুককে মোৰ মুখৰ পৰা ওলাই গ'ল যে ময়ো এনেকে মেকআপ ষ্টাৰ্ট কৰিছো, ভাবিছো তোমাৰ বিয়াৰ মেকআপটো ময়ে কৰি দিম, তুমি মোক বা বুলি ভাবা, তো মোৰ ফালৰ পৰা সেইটো গিফ্ট গিফ্ট হ'ব। চ' তেওঁ মানে ইমান সেইটো বিশ্বাসত ললে মোক যে আফৰিণ বা কৰি যি কৰিব ভালেই কৰিব হয়তো। তো মই সেনেকে মানে সেইটো ষ্টাৰ্ট হ'ল, সেইটো একদম ফাৰ্ষ্ট 2017 মে 2017। তো তেওঁ বিশ্বাসত ল'লে, গোটেইকেইদিন ময়ে কৰিলো আৰু ভগৱানৰ কৃপাত মানে বহুত ভাল গ'ল। সেয়াই ষ্টাৰ্টিং মানে মোৰ লাইফৰ টাৰ্ণিং পইণ্ট আছিলে। তাৰপিছত চবে ভনো কোনো নাম মোৰ নামটো শুনা নাই, মই নিজেও ভয় খাই আছিলো। তাৰপিছত যেতিয়া সেই কইনাগৰাকী কৰাৰ পিছত মানে তেওঁৰ পৰা যোনটো ধৰিলে তেওঁৰ মা দেউতাৰ পৰা যিমানখিনি ৰিলেটিভছ আছে, যোনখিনি তেওঁৰ মেকআপৰ মানে যিমানটো ধুনীয়া হৈছে, তেওঁক ধুনীয়া লাগিছে, যেতিয়া আহি পাই মানে তুমি মেকআপ কৰিছা নেকি, বহুত ভাল লাগিছে, সেইটো যেতিয়া মানে কমেণ্টছখিনি পাইছো বা চবে আহি মোক কৈছে, মানে তাৰে সেই মানে কি কৰিম, সেই খুচিটো মানে হেপিনেছটো মানে সেইটো মই কাকো বুজাব পৰা নাই। তো তেতিয়াই মানে মই ভাবিছো যে মই ভবা নাছিলো, তেতিয়ালৈকেও মই ভবা নাই যে মই প্ৰফেচন এইটো বনাম। তেতিয়া আপুনি বেংকত কৰ্মৰত আছিলে? কৰি আছিলো। তো তেতিয়া মানে ভাবিলো যে এইটো কৰিব পৰা যায়, ইমান মানে ইমান এটা ছেটিছফেকচন পাইছো, সেই হাঁহিটো কইনাগৰাকী যোনটো হাঁহি ওলাইছে মুখৰ পৰা নিজকে ধুনীয়া দেখি, সেইটো মানে ছেটিছফেকচনটো বুজাব নোৱাৰা, বুজাব নোৱাৰি হয়। মই গোটেই ৰাতি মানে মই নিজে নিজে মানে হাঁহি ওলাই আছে। হয় হয়। তো সেইটোৱে মোৰ ষ্টাৰ্টিং পইণ্ট আছিলে, সেনেকেই ষ্টাৰ্ট হ'ল। লাহে লাহে
যোৰহাটৰ পৰা মৰম পালো, সবে সাপোর্ট করলে, ফটোগ্রাফার হোক যিমান কেগৰাকী ক্লায়েন্ট মই এতিয়ালৈকে কৰি আহিছো সকলোৱে মৰম দিছে, বহুত মৰম দিছে, বহুত সাপোর্ট দিছে। তো হেনেকে হেনেকে লাহে লাহে এই স্টেপ বাই স্টেপ উঠি গৈ আছে, আজি এখিনি পৰ্যায় পাইছে। আর সুধিছিলো, আগতে সুধিছিলো, আপুনি কিয় বেংকৰ জব এৰিলে? মানে এতিয়া যেহেতু দেখা গৈছে নহয় জানো, চাকৰি এটা বুলি ক'লে চবেই হাবাথুৰি খায়, তেনে অৱস্থাত আফ্ৰিনে পায়ো কিয় হেৰুৱালে? সেইটোৱে একচুৱেলি হৈছে ছেটিছফেকচন। মই নকওঁ যে বেংকৰ জবটো বেয়া, সেইটোও ছেটিছফেকচন আছিলে, বাট ইয়াৰ ছেটিছফেকচনৰ লেভেলটো মই বেলেগ এটা পালো, যোনটো সেই ক্ৰিয়েটিভ কাম সদায় এগৰাকী, মই ভাবো যে এগৰাকী কইনা আমি এজন আৰ্টিষ্ট হয়, মেকআপ আমাক কি বুলি কয়, আমাক মেকআপ আৰ্টিষ্ট বুলি কয়, চ' আমি এজন আৰ্টিষ্ট হয়, আৰ্টিষ্ট। চ' এজন পেইণ্টাৰৰ কাৰণে যোনটো কেনভাছ এখন প্লেইন কেনভাছ, চিমিলাৰলি আমাৰ কাৰণেও প্ৰতিগৰাকী কইনাই মানে এখন আমাৰ কেনভাছ হয়, যোনখন ফেচ হয় সেইখন আমাৰ কাৰণে কেনভাছ হয়। নিউ ডে, নিউ ফেচ, নিউ চেলেঞ্জ। তো ৰাতিপুৱাই যেতিয়া যাওঁ মানে ভয়টো লাগে যে আজি ভাল কৰিব লাগে, চ' সেইটো যেতিয়া লাহে লাহে এখন দুখন বিয়া কৰিলো, ভাল হল, সবে ভাল পালে, সেই যোনটো মৰমটো পাইছো সেই মৰমে মানে টানি আনিছে। সেই যোৰহাটৰ মানুহখিনি যোনখিনি মৰম, কইনাবিলাকৰ পৰা মৰম পালো, তেওঁ ফেমিলি মেম্বাৰৰ পৰাও মই যেতিয়া মৰম পালো, মোৰ চাকৰি এৰাত বাধ্য কৰি দিলে, কৈছে নাই এইটো লাইনে চাকে মোৰ কাৰণে বনিছে, যিহেতু এইটো অট'মেটিক আহিছে, আহিছে, একো প্লেন নাছিলে, যিহেতু অট'মেটিক আহিছে চাগে ওপৰৱালাৰ এইটো ছিগনেল আছিলে। আপুনি আচলতে এইটো আপোনাৰ নিচা বুলি ক'লেও আচলতে ভুল নহব নহয় জানো? হয়, পেচন আছিলে, পেচন আছিলে, আগতে হোষ্টেলত জানে আৰু ছোৱালীবিলাকে থাকেই ন হোষ্টেলত, তো সেই সৰু সুৰাকে চব আৰু কিবা এটা ফাংচন হলে ষ্টাৰ্ট এইটো সেইটো সেনেকে সেনেকে লাহে লাহে। আপুনি ক'ত প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে? মই একচুৱেলি ক'ব গ'লে ছেল্ফ ট্ৰেইন হয়, ছেল্ফ ট্ৰেইন, ছেল্ফ ট্ৰেইন, মই ক'ত কথা নহয় জানো, মই ক'তো শিকা নাই, সেইটোতো সেইটোৱে, এইটো আচৰিত কথা। একচুৱেলি আগৰ পৰাই তাৰমানে কি হয়, খুব মেকআপৰ ভিডিঅ' চাওঁ, মোৰ নিজৰ যেতিয়া বিয়া হৈছিলে, মোৰ এতিয়া 8 ইয়াৰ্ছ হ'ব বিয়া হোৱা, সেইটো টাইমত একচুৱেলি মেকআপ আৰ্টিষ্টৰ সেই ট্ৰেণ্ডটো নাছিলে, নাছিলে, মই নিজেও নাজানো যে মেকআপ আৰ্টিষ্ট বোলা মানে এনেকুৱা এটা আছে মানে প্ৰফেশ্যন, মেকআপ আৰ্টিষ্ট সবে জানে যে পাৰ্লাৰ আছে, তাতে তেওঁলোকে কৰে। তো যেতিয়া মই ইউটিউব ফুটুককে এটা মেকআপৰ ভিডিঅ' দেখিলো, বহুত ভাল লাগিলে, তো মই সেইটো টাইমত মোৰ আগত হোৱা কাৰণে মই সেনেকে কৰিব চান্স নেপালো, তো মই খুব চাই থাকো মানে, যেতিয়া বেলেগ বেলেগ মেকআপ ভিডিঅ' ইণ্টাৰনেশ্যনেল নেশ্যনেল সব দেখো, খুব ভাল লাগে এই ভিডিঅ' চাই চাই, মই মানে যি বস্তুৱে কৰো মানে খুব অবজাৰ্ভ কৰো, কেনেকে কৰিছে, কোনফালে, মই আৰ্টিকল পঢ়িছো, ষ্টাডি কৰিছো স্কিন টাইপ, তাৰপিছত মেকআপৰ প্ৰডাক্টছৰ ওপৰত মই এনি টাইম ষ্টাডি কৰি থাকো, কিবা নতুন প্ৰডাক্ট ওলালে কুকিহৰ কাৰণে বহুত ষ্টাডি কৰো, সেনেকে কৰি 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 মই ষ্টাৰ্ট কৰিছো। তাৰপা ধৰিলে মোৰ ফেমিলি যিমান ননদ হওক ভণ্টি হওক চবকে আনি ট্ৰায়েল মাৰো, সেনেকে প্ৰেক্টিচ কৰি কৰি আজি মই যিমানটোত মানে পাইছো সেনেকে নিজে নিজে কৰি। প্ৰথম অৱস্থাত আপুনি গুৱাহাটীত? নাই নাই, মই ষ্টাৰ্টিঙে একদম যোৰহাট। নহয় আপোনাৰ জব? জব মোৰ গুৱাহাটী, জব গুৱাহাটী, গুৱাহাটী। মই ইঞ্জিনিয়াৰিং কৰা হয়, ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত ডিগ্ৰী লোৱা আছে, তাৰপিছত মই পষ্ট গ্ৰেজুৱেট মাৰ্কেটিঙত, MBA হয় মাৰ্কেটিঙত, তো কেম্পাছ প্লেচমেণ্ট হৈ মেলি মই ICICI বেংকত প্লেচ হৈছিলো গুৱাহাটী ব্ৰাঞ্চত, তো তাতে 1 ইয়াৰ কৰিলো, তাৰপৰা আকৌ মোক য়েছ বেংকলৈ মাতিলে, তাতে 1 ইয়াৰ কৰিলো, তো তাৰপিছত যোৰহাটলৈ শ্বিফ্ট হ'লো, যিহেতু মোৰ বিয়া ইফালে শিৱসাগৰলৈ হৈছে, যোৰহাটলৈ শ্বিফ্ট কৰিলো ইয়াতে ইণ্ডাছইণ্ড বেংকত। তাৰ মাজতেও, বেংকৰ মাজতেও মই কাজিৰঙা ইউনিভাৰ্চিটিটো 1 ইয়াৰ কৰিলো, মানে আপুনি বহু বহুখিনি কোৱালিফিকেশ্যন ইতিমধ্যে গোটালে, মানে ধৰিলে কৰ্পৰেট এক্সপিৰিয়েঞ্চো গোটালো, তো সেনেকে সেনেকে ধৰিলে কৰি মেলি চাওচোন কিবা এটা নিজে কৰি। আপুনি একেবাৰে মানে কোনো প্ৰশিক্ষণ গ্ৰহণ নকৰাকৈ এইখিনি পৰ্যায় পোৱাটো এটা, কিন্তু এইটো এটা ডাঙৰ ডাঙৰ কথা, মানে এইটো আচৰিত হ'বলগীয়া কথা বুলি ভাবিছো আমি। অলপমান আছিলে, ৰিস্ক আছিলে, ৰিস্ক আছিলে, ৰিস্ক আছিলে, ষ্ট্ৰাগলো হৈছে বহুত, কাৰণ যিহেতু মই যোৰহাটৰ নহয় ইয়াতে আহি, কাৰণ কোনোবা চিনাকি থাকিলে ৰেফাৰ কৰিছে বেলেগ কথা, মই নিজে যোনখন ফিল্ডখন এতিয়ালৈকে হৈছে, ধৰিলে এগৰাকী কইনা কাৰোবাক যদি কৰি আহিছো, তেওঁৰ মেকআপটো যদি মানে কোনোবাই ভাল পাইছে, সেনেকে সেনেকে আহিছে মোৰ তালে চাই, এগৰাকী কইনা দেখি আন এগৰাকীয়ে বুক কৰিছে, সেনেকে সেনেকে মানে মানুহখিনিয়ে মোক খুব
সাপোর্ট কৰিছে কিমান কিমান খিনি কয়না এটা লাগে আপুনি কয়না হেলেকে কিমান হ'ব 400 মই জাস্ট এপ্রক্স মই নিজৰ নামে কৰি গৈ হে আছে গৈ হে আছে হয় এটো হিসাব দিব নোৱাৰি হিসাব দিব অকণমান টান হ'ব টান হ'ব হয় তাৰ মানে আপুনি এইখিনি কৰোতে আপুনি এবাৰ ভয় খোৱা নাছিল নে যে মই সাকসেস হ'ম নে নহ'ম যদি নহ'লহেঁতেন তেতিয়া আপুনি কি কৰিলেহেঁতেন ইতিমধ্যে আপুনি জব এৰি আহিলে যদি নহ'লহেঁতেন আপুনি কি কৰিলেহেঁতেন মই কেতিয়াও মানে আনসাকসেসফুল হ'ম বুলিও মই ভবা নাছিলোঁ মই এটা জানো যে মানে মই মটিভেশ্যনেল ভিডিঅ'জো বহুত চাওঁ মই বহুত চেল্ফ মটিভেটেড হয় মই এনেকুৱা কেতিয়াও ভবা নাছিলোঁ যে মই কিবা এটা মই পাৰিম বুলিয়ে ষ্টাৰ্ট কৰিছোঁ যে মই এইটো কৰিমেই আৰু মোৰ ছাপৰ্ট মোৰ হাজবেণ্ড আছে লগত তো তেওঁ মোক বহুত সাহস দিছে তো ভয় লাগিছে ভয় লাগে মোৰ যেতিয়া কৰি আহোঁ বাই চান্স যদি নোৱাৰো যদি সেইটো এটা থাকে কিন্তু নাই তেওঁ মোক বহুত ছাপৰ্ট দিছে একো তুমি কৰি যোৱাচোন তুমি আগুৱাই যোৱা মই আছো পিছত তোমাৰ যোনটো মনৰ তোমাৰ তোমাৰ ড্ৰিম তুমি পূৰা কৰা বাকী মই আছো নহয় তো সেইটোৱে মানে একচুৱেলি যদি প্ৰেৰণা দিছিল বহুত মোৰ মানে সেইটো এজন লাইফ পাৰ্টনাৰৰ পৰা ছাপৰ্টটো পোৱাটো বহুত ইম্পৰ্টেণ্ট হয় এখন এগৰাকী মানে মাইকী মানুহৰ কাৰণে আগুৱাই যোৱাটো চ' সেইটো পোৱাৰ কাৰণে মই কেতিয়াও মানে সেইটো ভাৱটো নাহিলে যে মই যদি মই ধৰিলে মই বুকিং নাপাওঁ বা মোৰ কামটো হেৰি নহয় আৰু প্লাছ আৰু এটা বেক অফ দ্য মাইণ্ড আছিলে যে যিহেতু মই ইঞ্জিনিয়াৰ হয় মই টিউশ্যনো লৈছিলোঁ ইয়াতে ক্লাছ 8, 9, 10 মেথ চাইন্সো পঢ়াইছিলো তো সেনেকেও এটা মানে অপশ্যন ৰাখি থৈছো অপশ্যন ৰাখি থৈছো তো চিনাকি কিবা আহিছিলো টিউশ্যন লৈছিলো তো সেনেকে মানে সেইটো দুটা অপশ্যন আছিলে হয় সেই বান্ধৱীয়ে যি আৰম্ভণি তাৰপিছত আৰু আফ্ৰিনে নিশ্চয় ঘূৰি চাবলগীয়া হোৱা নাই হয় এতিয়া আমি আপোনাৰ সৌন্দৰ্য চৰ্চাৰ সেই গোপন কথাবোৰৰ বিষয়ে আমি অকণমান কিছু কথা জানিবলৈ চেষ্টা কৰিম হয়নে আপুনি এতিয়া যিহেতু ঠাণ্ডা বতৰ খুবেই স্কিনবিলাক মানুহৰ ড্ৰাই হয় এই বিষয়ত অকণমান মই এনেই দুটা হেৰিত ক'ম এটা জেনেৰেল মই কিছুমান টিপছ দিম কইনাবিলাকৰ কাৰণেও কইনা যিমান আপকামিং ব্ৰাইডছ আছে ডিচেম্বৰ জানুৱাৰীত ফেব্ৰুৱাৰীত ঠাণ্ডাই থাকে আৰু প্লাছ নৰ্মেল আমি যেনেকৈ ডেইলি ধৰিলে আজিকালিতো পাৰ্লাৰত বহুত ট্ৰিটমেণ্ট থাকেই ফেচিয়েল আছে ফৰ ড্ৰাই স্কিন এনেকুৱা প্লাছ সেইটোতো চাব পাৰে চবেই কৰে প্লাছ মই ভাবোঁ যে ঘৰুৱা কিছুমান যোনবিলাক যোনটো আমাৰ ইজিলি এভেইলেবল পাকঘৰত থাকেই যেনেকৈ আপোনাৰ এটা ঠাণ্ডা ড্ৰাই স্কিনৰ কাৰণে আমি কলৰ যোনটো কি কৰোঁ আগডোখৰ অকণমান যে অকণমান কোমল হৈ থাকে ব্ৰাউন ডাৰ্ক হৈ যায় আমি সেইটো কি কৰোঁ ভাঙি পেলাই দিওঁ তাৰপিছতহে কলটো খাওঁ সেইটো যদি নেপেলাই আপুনি অকণমান তাতে মৌজুল দি মিক্স কৰি যদি নিজে অকণমান ফেচটো ৱাশ্ব কৰি অকণমান মাছাজ কৰি লয় আপুনি গ্ল' যদি ডেইলি অল্টাৰনেট ডেইজ বা উইকত দুবাৰ ড্ৰাই স্কিন চাব এনেই গ্ল' কৰিব কল আৰু মৌ বহুত ভাল ড্ৰাই স্কিনৰ কাৰণে আৰু প্লাছ নাৰিকল তেল ৰাতি যদি নাৰিকল তেল লগায়ো শুব পাৰে অৰ অকণমান দেৰি মাছাজ কৰি মেলি ৱাশ্ব কৰিও শুব পাৰে যোনটো একদম অৰিজিনেল পেৰাচুট অইল সেইটো এই দুটা বস্তু বহুতেই ভাল আপোনাৰ ড্ৰাই স্কিনৰ কাৰণে আৰু ঠাণ্ডা দিনত অইলি স্কিনৰ কাৰণেও পকা অমিতা পকা একদম যোনটো গেলগেলীয়া অমিতা যোনটো একদম ৰাইপ পকা অমিতা সেইটো আপুনি সেইটো ষ্টিক অকণমান প্লেটত লৈ স্মেশ কৰি সেইটোও যদি ক্লিন ফেচ হ'ব লাগিব পুৰা সেইটো যদি ভালকে নিজে নৰ্মেল ফেচ ৱাশ্ব কৰি মেলি আপুনি ধৰিলে কামৰ পৰা ইভিনিং গৈ পালে ফেচ ৱাশ্ব কৰিলে কৰি মেলি পুটুককে অকণমান ওলাই মেলি নিজে প্লেটত আপুনি স্মেশ কৰি আপোনাৰ যদি স্কিনখন অইলি হয় এনেকে পুৰা স্মেশ কৰিলে কৰি মেলি হাততে লৈ 5 মিনিটছ নিজে মাছাজ কৰিলে মাছাজ কৰি ৱাশ্ব কৰি ময়শ্চাৰাইজাৰ যোনটো সেইটো লগাই দিয়ক আপোনাৰ স্কিনখন চাব আপুনি যদি কৰে আপোনাৰ এনেই গ্ল' আহিব এইটোতো নৰ্মেল প্লাছ কইনা কথা একেই কইনাবিলাকেতো ধৰিলে ফেচিয়েল কৰিবই লাগিব কাৰণ কি হয় আমাৰ মেকআপটো চবে এটা স্মুথ টেক্সচাৰ বিচাৰে যেতিয়া মেকআপ যাতে মেকআপটো স্মুথ হয় চ' সেই স্মুথ কেতিয়া আহিব
স্কিনখন স্মুথ হলে মেকআপটো এনি স্মুথ হব স্মুথ হব তো হে স্মুথ রাখিব কারণে আমি যে কও যে ডাইটু ফেশিয়াল করিব লাগে অ্যাকচুয়ালি হেটু ফেশিয়ালত কি হয় আমাৰ যেনটো ভিতর অয়েল এটা থাকে হেটু মানে অয়েলটো উলা আহিব কারণে ফেশিয়ালে হেল্প করে মাসাজে হেল্প করে সো হেটু কারণে মানে ফেশিয়াল করিব লাগে ফেশিয়াল করিব লাগে তেতিয়া স্কিনখন এটু ফেশিয়ালটো করিব লাগে আর প্লাস এখিনি জনখিনি কলো ড্রাই স্কিনৰ কারণে পাপায়া আর কাবার যদি দাগ আছে অকমান পিম্পলৰ দাগ আছে টিও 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 গুলগুলকে কাটি লেকে লগাই মেলি 5 মিনিটস এইকেইটা বস্তু থাকিলে আপনি লগাই থাকিলে বেলেগ একোৱে নাথাকে বেছিও এক্সপেরিমেন্ট করব নালাগে স্কিনত হয় সিম্পলকে কেতামান জনকিটা ইজিলি এভেলেবল হয় তেতিয়া লগালে ব্ল্যাক হেডস পরে যে এবলাকৰ কাৰণে কিবা তনে কয় ব্ল্যাক হেডসৰ কাৰণে আপোনাৰ স্ক্রাবিং টু অকমান ইম্পৰটেন্ট হয় সুন্তু আমি টিউবত পোৱা যায় ড্ৰাগ ষ্টোৰ হেৰি হয় যিকোনো দোকানতে ভাল খালি যিকোনো যি বস্তুৱে কিনো ভাল দোকানৰ পৰা ভাল দোকানৰ পৰা লবলৈ যোনবিলাক চলি থাকে আৰু সদায় এবলাক স্লট হেৰি টু এক্সপায়াৰ ডেটটো চাই লব লাগে স্কিনৰ কথা হয় সো হেতু স্ক্রাবিং কৰিব লাগিব আৰু হেতু স্ক্রাবিং কৰিলেহে আপোনাৰ ডেড সেলস বিলাক এবলাক অটোমেটিকালি উলাই আহে নিজে নিজে কৰিব পাৰে নিজে কৰিব পাৰে যোনখিনি আপুনি দেখিছে যে হোৱাইট হেডস বা ব্ল্যাক হেডস আছে সেইখিনি আপুনি নিজে মাসাজ কৰক ধৰিলে আফটাৰ ফেস ওয়াশ এনেকে মাসাজ কৰিলে দিছাম নিজে নিজে হেতু কমি যাব আৰু যদি খুব বেছি আছে তেতিয়া আপুনি পার্লার ভিজিট কৰিব লাগিব হেতু উলোৱা এটা বেলেগ প্ৰসেছ আছে বেলেগ প্ৰসেছ আছে হয় সুন্দৰ দৰ্শকসকল নিশ্চয় আপোনালোকে আজি অনুষ্ঠানটি ভাল পাইছে আমি আৰু কথা পাতিম কণ্টেক্ট বিৰতি লৈ লৈছো বাকীৰ বাবে সুখবৰ বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নার্সিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নার্সিং ইনষ্টিটিউট ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ BMLT 3 বছৰ BSc MLT 3 বছৰ নার্সিং এছিষ্টেণ্ট 1 বছৰ নার্সিং সুপাৰভাইজাৰ 1 বছৰ ডিপ্লোমা ইন ফিজিঅ'থেৰাপী টেকনিচিয়ান 2 বছৰ লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে পুনৰ ঘূৰি আহিছো অনুষ্ঠানৰ মাজলৈ এতিয়া আমি আফ্ৰিনক আৰু এটা কথা জানিব পাৰিম আফ্ৰিনে ডেইলি কিমান গৰাকী কইনাক আচলতে মেকআপ কৰে মানে হেনেকে কবলে যে এগৰাকী কৰো বা দুই তিনিগৰাকী কৰো হেনেকে কবলে টান একচুয়ালি আমাৰ স্লট থাকে যেনেকে ধৰিলে কাৰোবাৰ জোৰোণ মেকআপ থাকে সেইটো মৰ্ণিং আমি 7টাতে যাব লাগে একচুৱেলি টাইমৰ ওপৰত ডিপেণ্ড কৰে কোনোবাই যদি কয় যে বা মোক 9টালৈকে ৰেডি কৰিব লাগে সেই 7 to 9 এটা স্লট বুক হৈ গ'ল তাৰপৰা মোক বোলে 9টা ইফালে 11-12টালৈকে ৰেডি কৰিব লাগে তো সেনেকে এগৰাকী আৰু মই এটা চাওঁ যে মই যিমানটো পাৰো টাইমটো মেইনটেইন কৰিব ট্ৰাই কৰো কাৰণ বাকী ধৰিলে ৰাস্তা আছে আপ ডাউন কৰোঁতে সেইটোতো কব নোৱাৰি কত কেনেকে ধৰিলে জাম লাগি যায় বা সেনেকে তো মই যিমান পাৰো এটা গেপ এটা ৰাখো দুটা মেকআপৰ মাজত ট্ৰেভেলটো মানে তো সেনেকে শ্লট এটা এদিনীয়া বিয়া আফটাৰ জোৰোণ এটাৰ পিছত সেনেকে ষ্টাৰ্ট হয় তো কিমানটো স্পীডত মই শেষ কৰিব পাৰো সেইটো এটা কথা সেইটো কৰি মেলি ধৰিলে কেতিয়াবা 4গৰাকীও যায় এদিনত হয় আৰু আজিকালিতো মেহেন্তি বুলি আকৌ বিয়াৰ ৰিচেপশ্যন আছে গোটেইকেইটাই লোৱা হয়নে নে মানে এতিয়া বহুতে ধৰিলে মেহেন্দিটো মেকআপ কৰে মেহেন্দি মই কৰিছোঁ ৰিচেণ্টলি গৈছে মেহেন্দিত থাকে তাৰপিছত আজিকালি সংগীত ফাংচন সেয়াও কৰে গোটেই পেকেজটো লৈ লয় ধৰিলে জোৰোণ প্লাছ নিজৰ ঘৰৰ ৰাতি বিয়াৰ কাৰণে তাৰপিছত আকৌ গ্ৰুম ছাইট তো সেনেকে গোটেই পেকেজটো বুক কৰে কিছুমানে ধৰিলে ক'ৰবাত দূৰত হলে অকণমান যদি বেছি দূৰ ট্ৰেভেল তো সেনেকে ডিপেণ্ড কৰে যদি যোৰহাটত আগতে বুক হৈ যায় তো দূৰৰ জাগা লবলৈ দিগদাৰি তো যোনে যোনফালৰ পৰা আগত বুকিং হয় সেইটোৱে লোৱা যায় আগন্তক আৰু আপোনাৰ মেকআপ খিনি কেনেকে বহাই নিয়াৰ ক্ষেত্ৰত আপোনাৰ পৰিকল্পনা এতিয়াতো ধৰিলে কইনাই আৰু এতিয়া বহুত লাইন আপ হৈ আছে তো মই এটাই জানো যে কামটো ভাল কৰিব লাগে কাম ভাল কৰিলে বিহেভিয়াৰ ভাল কৰিলে এনেও মানে থমকি ৰোৱা নাযাব নাযায় কাৰণ মোৰ কামেই মোৰ পৰিচয়
কাম ভাল পালে মোক ভাল পালে মই ভাবো যে আহি থাকিব সেইটো চিন্তা কৰিব নালাগে মই খালি এটাই মই হেতে যে মই টাইমত পাব লাগে আৰু কামটো ধুনিয়াকে যাতে একো কমপ্লেইন নোহোৱাকে সবে ভাল পোৱাকে যাতে প্ৰথম লোকতে কইনাগৰাকীক দেখি ৱাও সেইটো আহে বহুত ধুনীয়া লাগিছে নিজৰ ছেটিছফেকচনৰ লগতে কইনাৰো সেইটো হাঁহিটো আহে আহিব লাগে মই ভাবো যে এগৰাকী ছোৱালীৰ কাৰণে সেই বিয়াৰ দিনটো বহুত বেছি ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট কাৰণ মই এগৰাকী যে মোৰ বিয়াৰ দিন পাৰ হৈ আহিছো কৰি আহিছো চ' মই বুজি পাওঁ সেইটো অনুভৱ হয়নে আমিও সেই সময়খিনিত যেতিয়া জোৰোণ পিন্ধাই সেন্দুৰ দিয়ে চবে আকৌ চকুপানী মই যদি তাত প্ৰেজেণ্ট থাকো চকুপানী ওলাই যায় সেইটো মানে নেচাৰেল হয় ৰখাব নোৱাৰি চবকে কান্দা দেখি ওলাই যায় ওলাই যায় সেইটো কাম ভাল কৰিব লাগে ভাবিছিলে নহয় জানো বোলে 8 চনত মই যদি এনেকে কইনা সাজিলো এনেদৰে কইনা সবৰে আচলতে এটা দিন এনেকুৱা স্পেচিয়েল দিন এটা নিজকে আচলতে সজাই মেলি আজিকালিতো সকলোৱে অন্নপ্ৰাশন পৰা ধৰি বাৰ্থডে পাৰ্টি এটালৈকে সকলোৱে নিজকে সজাই পৰা অকণমান ভাল পায় ভাল লাগে নহয় জানো ভাল লাগে প্ৰত্যেকজনী মহিলাই আচলতে ভাল পায় এটা মেমৰি হয় একচুৱেলি মেমৰি এটো মেমৰিত মানে এটো থাকি যায় আৰু সেই মেমৰিটো ধুনিয়া কৰিবৰ কাৰণে সদায় আমাৰ হেতুৱে চেষ্টা ৰাখে থাকে যে মানে হেতু আৰু ধুনিয়া কৰি দিও মেমৰিটো যাতে সদায় মানে অকল মোৰ কামটোকে নহয় মোকো মনত ৰাখে মোকো মনত ৰাখে নিশ্চয় সুন্দৰ ভাল লাগিছে আপোনাৰ লগত কথা পাতি আৰু কি জনাব আৰু কিছুমান সৰু সৰু টিপছৰ বিষয়ে আমাৰ দৰ্শকসকলক আপুনি কি জনাব সৰু সৰু টিপছ যিবিলাক মহিলাই ঘৰতে আৰু বিভিন্ন ধৰণে মই গোটেই মহিলাসকলৰ কাৰণে এটাই ক'ম যে আপোনালোকৰ মাজত যদি কিবা টেলেণ্ট আছে সেইটো সদায় মানে বহুতে ভয় কৰি থাকে যে কৰিম নে নকৰিম কি হ'ব মই ভাবোঁ যে আপুনি আগুৱাই আহক বেছিতচে বেছি হয়তো মই নকওঁ যে মই এনেকুৱা নহয় যে প্ৰথমতে ছাকচেছ পাই গৈছোঁ ছাকচেছ এদিনত নাহে ছাকচেছৰ চিৰি আছে সদায় প্ৰথমতে প্ৰথম ষ্টেপটো উঠিব লাগিব তেতিয়াহে আমি গৈ ওপৰত পামগে আমি ডাইৰেক্ট ফাৰ্ষ্ট গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা থাৰ্ড ফ্ল'ৰলৈ জাপ মাৰিব নোৱাৰোঁ আমি ষ্টেপ বাই ষ্টেপ উঠিব লাগিব আৰু বহুতৰ কি হয় মই দেখোঁ যে বহুতৰ মাজত টেলেণ্ট আছে ইচ্ছা আছে কিন্তু সেই প্ৰথম ষ্টেপটো ল'বলৈ ভয় কৰে ভয় কৰে লাজ লাগে তো সেই লাজ আৰু ভয় যদি থাকে তেতিয়াহ'লে আগবাঢ়িব নোৱাৰিব অকণমান হয়তো কোনোবাই চবৰ চব কামে ষ্ট্ৰাগল আছে ষ্ট্ৰাগল আছে যে আগতে যদি ভয়টো সোমাই যে আগবাঢ়ি নাযাওঁ তেতিয়াহ'লে মানে সেইটো ড্ৰিম ড্ৰিমেই হৈ থাকিব কাৰোবাৰ যদি আপোনালোকৰ যদি ড্ৰিম আছে মই যে মেকআপ আৰ্টিষ্ট হ'ম বা যিয়ে হওক যোনটো প্ৰফেচনেলে হওক সাহস কৰি আগুৱাই আহক আচলতে যদি প্ৰবল ইচ্ছা থাকে পাৰে নিশ্চয় পাৰে একদম মানে একদম ডিটাৰমাইণ্ড হ'ব লাগিব যে মই কৰিমেই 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 এনি হাওঁ হয়তো এবাৰ উল্টি খাই পৰিবও পাৰোঁ পাৰে কিন্তু আকৌ নিজে উঠিব লাগিব বেলেগ কোনো উঠাই নিদিয়ে আফ্ৰিণৰ তেনেকুৱা কিবা সংঘাত আহিছিলে নেকি সেনেকে ধৰিলে সেনেকে মানে সেনেকে অহা নাই ধৰিলে মই মোৰ নিজৰ ভাল পোৱা কামটো কৰি আছো তো চ' থাকে ভাল বেয়া চব কামতে থাকে কিছুমান ধৰিলে বিয়া ঘৰত বহুত চিটুৱেশ্যন থাকে বহুতৰ টেনচন থাকে কিবা এনেকে হেৰি নকৰিলে মনটো বেয়া লাগে আৰু আমিও মানুহ হয় কেতিয়াবা হয়তো অকণমান কিবা এটা ভুল দৌৰাদৌৰিত কেতিয়াবা বিয়া ঘৰতো বহুত দৌৰাদৌৰি থাকে টাইম নাপাওঁ আমি তো সেইটো এটা মনতে তেওঁলোকক হেৰি নকৰিলে মনত অকণ বেয়াটো লাগে বাট এনেকুৱা নহয় যে মই সেইটো বেয়াৰ কাৰণে মই কাম এৰি দিম বা এই নকৰো নেকি সেইটো বস্তু মোৰ মাইণ্ডত কেতিয়াও অহা নাই যদি কোনোবাই হেৰিকে কৈছে যে এইটো এইটো অকণ বেয়া হৈছিলে বা এনেকুৱা মই সদায় ভুলটোৰ পৰা শিকিবলৈ ট্ৰাই কৰোঁ যে সেইটো কেলেই বেয়া হ'ল সেইটো মই নেক্সট টাইম কেনেকে মই ভাল কৰিলে নেক্সট আকৌ ৰিপিট নহয় মই সদায় সেইটো ট্ৰাই কৰোঁ নিজৰ বেষ্ট দিবলৈ আচলতে বেষ্ট দিবলৈ ট্ৰাই কৰোঁ সদায় এতিয়া কইনাবিলাকে আচলতে কেনেকুৱা ধৰণৰ লুকটো বেছিকৈ বিচাৰিছে আজিকালি একদম নেচাৰেল যোনটো নেচাৰেল চিম্পল যোনটো এটা ব্ৰাইডেল মেকআপ থাকে তো তেনেকুৱা মানে বেছি বিচাৰে একদম ধৰিলে নিজৰ যাতে আইডেণ্টিটিটো মানে হেৰাই নাযায় যে বেলেগ এটা হৈ নাযায় চিম্পল গ্ল' কৰিব লাগে ফিচাৰ্ছখিনি শ্বাৰ্প হ'ব লাগে আৰু মানে একদম নেচাৰেল লুকটো থাকিব লাগে এনেকুৱা নহয় যে অকণমান ডাস্কি স্কিনটো খুব বেছি বগা হৈ যোৱাটো সেইটো মেকআপ নহয়
তো লাইট সদায় মোক কয় যে বা একদম মোক মোৰ যিমান গৰাকী কৰিছো যে সবকে ধৰিলে ধুনীয়া একদম বা একদম নেচাৰেল দেখাটো কৰক তো মই হেতুৱে ট্ৰাই কৰো যে সবকে ধুনীয়া একদম নেচাৰেল গ্লো কৰে মই হেতুৱে ট্ৰাই কৰো দিবলে সুন্দৰ আগন্তক আপুনি জনাইছে যেহেতু বহুখিনি কথা মই সুধিছিলোঁ আপোনাক যে মহিলাসকলৰ বিশেষকৈ গৃহিণীসকলে পাকঘৰত থাকোঁতে ওচৰতে পোৱা সহজে পোৱা বস্তুৰ পৰা আৰু কেনেধৰণে কি কি টিপছ আপুনি দিব মহিলাসকলৰ প্ৰতি মইতো যোনকেইটো হেৰি ড্ৰাই স্কিন বা অইলি স্কিন উইণ্টাৰ্ছক ক'লো এতিয়া চামাৰতো চামাৰত ধৰিলে আপুনি বেচন থাকে চবে পকৰা খায় তো বেচনটো ইউজ কৰিব পাৰে এজ এ ক্লিনজাৰ অকণমান তাতে হালধি পাউডাৰ অকণমান বেছি নহয় মিক্স কৰি থৈ দিলে গা ধোৱা যোৱা টাইমত অকণমান হাততে মুঠিতে লৈ পানী দি ফেচ ৱাশ ইউজ নকৰি এইটো এজ এ ক্লিনজাৰ ইউজ কৰিব পাৰে বেচন তাৰপিছত ফ্ৰুটছটো চবেই খায় মৌচম্বি খায় সেইটো খাওঁতে এটুকুৰা ওলাই অকণমান মুখত সানি লওক ভিটামিন চি স্কিনৰ কাৰণে খুব ভাল কমলা চিজন আহিছে কমলা চিঙি চিঙি খাইছে তো এটুকুৰা সেইটো অকণমান স্মাশ কৰি মুখত লগাই থৈ দিয়ক এনেকে সেইটো খুব ভাল মানে নেচাৰেল বস্তু মানে আৰু ডিপেণ্ড কৰিব সব স্কিনৰ ওপৰত মানে কোনটো স্কিনত চুট কৰে বিলাহী আপুনি যেনেকে সুধিছিলে ব্লেক হেডছ বিলাহী ব্লেক হেডছৰ কাৰণে খুব ভাল বিলাহী গুটিটো বিলাহী আপুনি কাটিলে আনিলে অলপ দি ধৰিলে কামখিনি কমপ্লিট হোৱালৈকে সানি থৈ দিলে মুখত তাৰপৰা গা ধুতে ধুই দিলে সেনেকৈ কৰিব পাৰে সুন্দৰ এইখিনিতে আপোনাৰ পৰা আৰু এটা কথা জানিব পাৰিম আপুনি যিহেতু কৈছে কোনো প্ৰশিক্ষণ গ্ৰহণ নকৰাকৈ আপুনি এইখিনি অৱস্থা পাইছেগৈ আচলতে মানে এতিয়া আমি ক'ব পাৰিম যে প্ৰশিক্ষণ গ্ৰহণ নকৰিলেও ইউটিউব বা নেচাৰেল ইণ্টাৰনেশ্যনেল যিকোনো পেজ চাই নিশ্চয়কৈ শিকিব পাৰি নহয় জানো এই বিষয়ত আপুনি কি ক'ব বহলকৈ এতিয়া কাৰোবাৰ যদি খুব ইণ্টাৰেষ্ট আছে তেওঁ সেনেকৈও শিকি যাব বহুতে আছে কৰিছেও কিন্তু এতিয়া কি হয় আজিকালি এনেকুৱা হৈছে যে মানে সেইটো এটা ইম্পৰ্টেণ্ট যে ক'ৰ পৰা শিকি আহিছে এনেকুৱা বোলে যোনটো ট্ৰেণ্ড হয় সেনেকে শিকাকে যদি আপুনি নিজে সেইটো নিজৰ ক্ৰেডিবিলিটি যে সেইটো ক্ৰিয়েটিভ কিমান ক্ৰিয়েটিভ হয় তো সেনেকেও আগুৱাই যাব পাৰি ইউটিউবে আমাৰ যথেষ্ট মই যেনেকে গোটেই বেছিভাগ মই ইউটিউবৰ পৰাই চাই চাই হেৰি মানে শিকি আহিছো আৰু এতিয়া ধৰিলে প্ৰডাক্টৰ নতুন নতুন প্ৰডাক্ট বহুত আহিছে তো সেইবিলাক ষ্টাডি কৰিব লাগিব আচলতে আপুনি লগতে মানে ষ্টাডিও কৰিছে আচলতে নিজকে অকল চাই ললেইটো বস্তুটো নহয় কাৰণ আপোনাৰ স্কিন টাইপ আছে কোনটো মেচ কৰিব শ্বেড আছে কোনটো মেচ কৰিব এটা ফাউণ্ডেশ্যনৰ কমেও 30-40 শ্বেডছ থাকে কোনটো শ্বেড কোনটো স্কিন টোনৰ লগত যাব এইটো বহুত মেটাৰ কৰে সেই বিষয়ে অকণমান জনাব নেকি মহিলাসকলে নিশ্চয় ঘৰতে অকণমান সাজি কাচি কৰি ফাংচনত ওলাই যাব পৰাকৈ সুবিধা হ'ব ধৰিলে এতিয়া আমি যদি যোনে সৰু সুৰা ফাংচনত চলি থাকে পুতুককে মেকআপ কৰিব পাৰে তো মই কওঁ যে ধৰিলে মেবেলিন হওক লেকমি হওক আজিকালি সিহঁতৰ ফাউণ্ডেশ্যন বিলাক বহুত ভাল হয় ৱাটাৰ প্ৰুফ ফাউণ্ডেশ্যনো ওলাইছে মেবেলিনৰ চ' ভাল ভাল ষ্ট'ৰৰ পৰা গৈ মেলি আমাৰ চবৰ স্কিনৰ শ্বেডবিলাক অকণমান অকণমান বেলেগ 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 আপোনাক যদি নেচাৰেল মেকআপ একে স্কিন টোনত থকাটো লাগে তেতিয়াহ'লে মানে একজেক্ট টোনত পাই যায় আজিকালি আগতে যেনেকে এটাই থাকে বগা হৈ যায় সেনেকুৱা নহয় আজিকালি ভেৰাইটি শ্বেডছ আছে তো সেনেকুৱা মিলাই মেলি স্কিন কালেক্ট স্কিন শ্বেডটো চাই মেলি থাকেই তাতে মেকআপ আৰ্টিষ্ট কোম্পানী থাকে তেওঁলোকে দেখাই দিব কোনটো মেচ হয় সেইটো মেইন সেইটো ফাউণ্ডেশ্যনটো যদি ভালকে শ্বেডটো আপুনি যদি চিলেক্ট কৰি ল'ব পাৰে তেতিয়াহ'লে মানে মেকআপটো এনেই ধুনীয়া হৈ যায় আৰু বাকী ধৰিলে যোনখিনি আছে ইউটিউবত সেইখিনি ধৰিলে আই শ্বেড লগোৱা হওক বা যেনেকুৱা হওক সেইখিনি লিপষ্টিক লগোৱা হওক বা কাজল সেইখিনি জানে মহিলাসকল আজিকালিতো সকলোৱে জানে বুলিয়ে ক'ব পাৰি হয় তো সেইটোৱে ফাউণ্ডেশ্যনটো ভালকে চিলেক্ট কৰি ল'লে অকণমান ডাৰ্ক কাৰণে মিডিয়াম কাৰণে ফেয়াৰৰ কাৰণে তো সেনেকে শ্বেডটো তাতে ভাল হেৰি পৰা পাৰ্চেচ কৰি ল'লে হ'ল কাৰণ বহুত শ্বেডছ আছে পুতুককে যে এইটো শ্বেডৰ কাৰণে এইটো সেনেকে ক'বলৈও টান হয় সেইটো নিজে গৈ মেলি নিজে মানে চাই মেলি লৈ লোৱাটো ভাল ভাল আফ্ৰিনে কেতিয়া আচলতে মেকআপলৈ মেকআপ জগতখনলৈ আহিছিল মই মোৰ ডেটটো মনত আছে হয় 7th May 2017 2017 মোৰ প্ৰথম যোনটো ব্ৰাইডেল মেকআপ আছিলে
কোভিডৰ সময়ত আপোনাৰ এই কেনে আছিল আপোনাৰ এই ব্যৱসায়? কোভিডৰ সময়ত একচুৱেলি লকডাউনটো গোটেই ৱৰ্ল্ডৰে লকডাউন আছিলে আৰু প্লাছ মোৰ পাৰ্চনেলিও লকডাউন মোৰ নিজৰ মানে কাৰণ মই সেইটো টাইমত একচুৱেলি কনচিভ হৈছিলে মোৰ তো কৰিলোঁ যেতিয়ালৈকে কোভিড মানে ফুল্লি লকডাউন হোৱা নাই মাৰ্চলৈকে হ'ল বাট মানে টুকটাককে সৰু সুৰাকে আহিছিলে কিন্তু যেতিয়া মই এইটো কাৰণে মই নিজেও অকণমান এৰিব লগা হ'ল কাম যিহেতু বাহিৰত যোৱা এলাউড নাছিলে কিন্তু অকণমান টাফ টাইম কৈছে আহিছে বুলি শুনিছে নিশ্চয় অকণমান আকৌ ভয় ভয় এটা লাগিছে লাগে কি হব কোনো আচলতে নিবিচাৰে নহয় নিবিচাৰে আৰু অকল মোৰ বুলিও নহয় মই অকল নিজৰ কথাই মানে ভাবো যে মোৰ কি হব কাম কেনেকে ব্যৱসায়ীসকলৰ কি হব ব্যৱসায়ীসকলৰ অতি যোনে ডেইলি ডেইলি ৱেজ আৰ্নাৰ যোনে ডেইলি কাম কৰি খায় তেওঁলোকৰ কি হব সেইটো মাইণ্ডত মানে আগতে আহে তেওঁলোকে কেনেকে চলিব আপোনাৰ সময়খিনি কথাকে অকণমান কোভিডৰ সময়তো সেইটোৱে মইতো বহিয়ে বহুত দেৰি অকণ গেপ হ'ল তাৰপিছত ছেপ্টেম্বৰত মোৰ ছোৱালীৰ জন্ম হ'ল তো অকণমান থ্ৰী মান্থছ তেতিয়া ছোৱালী জন্ম হোৱাৰ পিছত মই থ্ৰী মান্থছহে গেপ লৈছিলোঁ তাৰপিছত তাই ছোৱালী মোৰ থ্ৰী মান্থছ থাকোঁতেই মই কাম ষ্টাৰ্ট কৰিছোঁ একচুৱেলি তো একচুৱেলি সেই কইনা মানে ইমান মানে তেওঁলোকে মোকে বিচাৰিছে মানে না কৰিব নোৱাৰিলো তো সিমান লোৱা নাই দিনটোত এটা সেনেকে কৰি মেলি মানে সিমান মোৰ বহিব লগা নহল ধৰিলে কোভিড যেতিয়া অকণ কমি আহিছিলে মাজত তাৰপিছত আকৌ যেতিয়া বন্ধ হৈ গল সেনেকে কম বেছি মাত্ৰাত মানে চলি আছে আৰু এতিয়াতো আফ্ৰিনৰ সময় নাই বুলি আমি গম পাইছো এতিয়া পুৰা একদম ছিজন এতিয়া ছিজনত আৰু আগন্তক আৰু ৰেডি হৈ আছে নিশ্চয় আছে বুকিং আমাৰ এপ্ৰিল মে লৈকে বুকিং হয় বুকিং হৈ আছে কিছুমান ডেট ফুল হৈ গৈছে মাৰ্চ এপ্ৰিলৰ কাৰণ বিয়াৰ ডেট ফিক্স হোৱা লগালগ মানে আমাৰ বুকিং হয় কোনোবাই যেতিয়া কণ্টেক্ট কৰে যে বা কেতিয়া বুক কৰিব পাৰিম তাৰপিছত এজ চুন এজ মানে ডেট ফিক্স হোৱা লগালগ কাৰণ এবাৰ শ্লট ফুল হৈ গ'লে আকৌ সেইটোত মানে অভাৰলেপ কৰিব নোৱাৰো মই কাৰণ মানে বহুতে ৰিকুৱেষ্ট কৰে বা পাৰিব নেকি যেনে তেনে কিন্তু মই টাইমো দিব লাগিব চবকে তো সেনেকে মিলাই মিলি ধৰিলে মানে বুকিং হৈ যায় ইউটিউবাৰ বোলে বহু কেইজনে আফ্ৰিনক দিগদাৰ কৰি থাকে ইউটিউবাৰ ধৰিলে চবে সকলোৱে চিনি পায় ডিম্পু বৰুৱা তো তেওঁ আহিছিলে মোৰ ঘৰত তো মই মাতিছিলো ইনভাইট কৰিছিলো তেওঁ মানে বহুত ভাল লাগিলে তেওঁৰ লগত ইণ্টাৰেকশ্যন কৰি ডিম্পু বৰুৱাৰ চেনেলত ব্লগ এটাও আছে মোৰ লগত সৰু ব্লগ এটা কেনেকে কি কৰিছিলো শ্বৰ্ট এটা আৰু ইণ্টাৰভিউ টাইপ আছিলে তো সেনেকে ডিম্পু বৰুৱাৰ লগতো কৰা হ'ল তাৰপিছত চিত্ৰশ্ৰীজ কিচেন বুলি চিত্ৰশ্ৰীজ কিচেন এণ্ড ব্লগ বুলি আছে আমাৰ যোৰহাটৰে হয় তেওঁ ওচৰত তেওঁকো মেকআপ এটা কৰিছিলো ফটোশ্বুট এটা হৈছিলে তাৰপা তেওঁ মোৰ ওচৰত মেকআপ কৰি খুব ভাল পায় তো আৰু তেওঁ ঘৰৰ বিয়াটো কৰিছিলো মেকআপ প্লাছ আকৌ এনেকুৱা কিবা ফেমিলি ফাংচন এটাতো আকৌ মেকআপ কৰিব আহিছিলে তো তেওঁৰ লগতো কৰা হৈছে আৰু এগৰাকী ঠিক কৰিছিলো খালি কি হয় টাইমটো টাইমো দিব লাগে চব ফালে টাইম মিলিব লাগে সেনেকে চেষ্টা থাকে আৰু চবৰে যাতে মনটো খুচ কৰি ৰাখো আফ্ৰিনে সকলোৰে মৰম বুটলিবলৈ সক্ষম হৈছে এই কথা আমি গম পাইছো বাকী আফ্ৰিনে আজি কি ক'ব আমাৰ মহিয়সী অনুষ্ঠানত আহি সেইটোৱে প্ৰথমতে কৈছিলো বহুত ভাল লাগিছে বহুতে বেছি এনেকুৱা মানে মইতো ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ মোৰ ক'ব গ'লে গোটেই ৰাতিটো টোপনি অহা নাই এক্সাইটেড তো মোৰ লগে লগে মোৰ ফেমিলি মেম্বাৰ্ছো মানে মা দেউতাও খুব মানে একদম এক্সাইটেড কি হব মানে ফটো অলৰেডি মই ড্ৰেছ আপ কৰি দি পঠিয়ালোৱে ইমান বেছি এক্সাইটেড তো খুব বেছি ভাল লাগিছে এনেকে ধৰিলে নিজৰ এক্সপিৰিয়েঞ্চ খিনি শ্বেয়াৰ কৰিবলৈ জেনেৰেলি কৰা নহয় নহয় এনেই ওৱান টু ওৱান কেতিয়াবা কথা পাতিলে কৰে না কাবা মেকআপ কৰি আছো তেতিয়া কৈ গৈছো ইমানখিনি ডিটেইলছত নহয় নহয় কিন্তু জানে যে মই ইঞ্জিনিয়াৰিং কৰি এনেকে বিএ কৰি চাকৰি এৰিছো তো সেইখিনি শ্বৰ্ট শ্বৰ্টকে আৰু তো এনেকে মানে এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰিও বহুত ভাল লাগিছে মোৰ মই ভাবো যে মই যেনেকে এটা সাহস কৰিছো চাকৰি এৰাটো ইমান ইজি নহয় সেইটোৱে সেইটো এটা ডাঙৰ কথা আজি বহুত আজিৰ দিনত সকলোৱে
চাকৰি বিচাৰি ঘূৰি ফুৰিবলগীয়া হৈছে, মানে তলপৰ লাগি গৈছে। এটা চাকৰি মানে পঢ়া শুনা কৰি মানে পুতুককে চাকৰিটো এৰা, তাকো মোৰ বেকগ্ৰাউণ্ডটো এনেকুৱা নহয় যে বিজনেছ বহুত আছে, ফেমিলি বিজনেছ আছে, এনেকুৱাও নহয়। এইটো মই অকলে ফ্ৰম মানে জিৰ' ষ্টাৰ্ট কৰিছো, ফ্ৰম জিৰ' তো সেনেকে মই যেনেকে সাহস কৰিছো, ময়ো ভাবো যে আৰু এনেকুৱা টেলেণ্টেড আমাৰ মহিলা বহুত আছে, বহুত আছে, বহুত আছে। তো আপোনালোকে ওলাই আহক, আপোনালোকৰ টেলেণ্টটো মানে ভিতৰত সোমাই নাৰাখিব। আৰু আজিকালি আমাৰ ছচিয়েল মিডিয়াই মোৰ মানে, মই থেংকছ টু ছচিয়েল মিডিয়া, থেংকছ টু ইউটিউব, থেংকছ টু মানে ইনষ্টাগ্ৰাম, ফেচবুক, কব গলে সিহঁতৰ কাৰণে মানে আমাৰ গোটেই কামখিনি চাৰ্কুলেট হয়, বহুখিনি উপকৃত হ'ব পাৰি। নহলে ধৰিলে চাৰ্কুলেট হোৱাটো যোনখিনি এখন বিয়াত যোনখিনি তেওঁলোকে দেখা পায়, ছচিয়েল মিডিয়া হোৱাৰ পৰা আমাৰ কামখিনি মানে চাৰ্কুলেট চব ফালে মানে ব্ৰড হৈ গৈছে। তো সেইটো কাৰণে বহুত হেল্প হৈছে। আৰু এতিয়া ইউটিউব চেনেলত কোনোবা ইমান টেলেণ্ট আমি দেখো, তো তেওঁলোকে সেনেকেও ষ্টাৰ্ট কৰিব পাৰে, পাৰে। তো সেনেকে আগুৱাই আহক, কিবা যদি মনৰ আশা আছে, কাৰণ লাইফ এবাৰে খুব সুন্দৰ, ভাল লাগিলে। ইমান ইমান কামৰ মাজতো বহুখিনি কামৰ ব্যস্ততা বুলিতো আমি গম পাইছো, মেকআপ আৰ্টিষ্ট ৰবলৈ সময় নাই, তাৰ মাজতো যে তুমি আহি আমাৰ আমন্ত্ৰণ ৰক্ষা কৰিলা, সেইবাবে তোমাক অশেষ ধন্যবাদ জনালো। ৱেলকাম, আৰু আপোনালোককো থেংকছ, মানে মোক সেইটোত মানে কনচিডাৰ কৰাকৈ জনাই মই এইটো প্ৰগ্ৰেমত আহি মোৰ লাইফৰ মানে অকণমান ধৰিলে কথা শ্বেয়াৰ কৰিবলৈ, যে আপোনালোকে সেইখিনি মোক সুবিধাটো দিছে, সেইখিনিও বহুত ভাল লাগিছে। যাতে এইটো প্ৰগ্ৰেমেৰে আৰু বহুত যোন আছে ওলাই আহে, সাহস কৰে, মই সেইটোৱে ভাবোঁ। মাইকী মানুহৰ মানে মানে ভিতৰত বহুত পাৱাৰ আছে, আছে সেইটো কিছুমান মাইকী মানুহে নিজেও গম নাপায় যে মোৰ এইটো পাৱাৰ আছে। মোৰ ছোৱালী যেতিয়া হৈছে, তাৰ পিছত যে মই সদায় ভয় খাই থাকো যে কেনেকে আগবাঢ়ি যাম, কিন্তু কেনেকে মই একদম মই যে এটাই মনত যে মই কৰিমেই, নিজে যেতিয়া কৰিম বুলি ভাবে নহয়, ওপৰলৈ নিজে ৰাস্তাটো বনাই দিয়ে, নিজে নিজে বনি বনি গৈ আছে ৰাস্তাটো। হয়, সুন্দৰ, শেষত ধন্যবাদ জনালো আফ্ৰিনক। থেংক ইউ। দৰ্শকসকল, আফ্ৰিনৰ লগত কথা পাতি নিশ্চয় আপোনালোকে আজি আমাৰ অনুষ্ঠান চাই খুবেই ভাল পাইছে। আফ্ৰিনেও আমাক বহুখিনি মেকআপৰ বহুখিনি গোপন কথা জনাইছে। আপোনালোক নিশ্চয় আজি অনুষ্ঠানটো চাই উপকৃত হ'ব বুলি ভাবিছোঁ। পুনৰ আন এগৰাকী মহিলাৰ সৈতে মই কাশ্মীৰী উপস্থিত হ'ম। চাই থাকক নৰ্থ ইষ্ট ভিউত মহিয়সী। ধন্যবাদ। বাহিৰ বাবে সুখবৰ, বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে নিৰ্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT দুবছৰ, BMLT তিনিবছৰ, BSc MLT তিনিবছৰ, নাৰ্ছিং এছিষ্টেণ্ট এবছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপি টেকনিচিয়ান দুবছৰ। লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।